বাঘবৰৰ সত্ৰকনৰাত বালি মাফিয়াৰ দপদপনি। মহাবাহু ব্ৰহ্মপুত্ৰৰ বুকুত অবৈধ বালি খনন। হাড়খুৰ নাই বিয়াগুম বন বিভাগৰ। বালি মাফিয়া সিদ্দিক আলী, হানিফ আলী, সাইফুল ইসলাম আৰু বাদশাৰ মাফিয়াগিৰি। বৰপেটা জিলা প্ৰশাসনে নৈ বা নৈ কাষৰ পৰা বালি খনন বন্ধ কৰাৰ বাবে 2022 বৰ্ষৰ 15 ডিচেম্বৰ তাৰিখে কঠোৰ নিৰ্দেশনা প্ৰদান কৰিছিল। কিন্তু সেই নিৰ্দেশলৈ কেৰেপ নকৰি বালি মাফিয়াই অবাধে চলাই গৈছে অবৈধ খনন কাৰ্য। চকুমুতা কুলিৰ ভাৱত বন বিভাগ আৰু জিলা প্ৰশাসন। বন বিভাগ নাইবা প্ৰশাসনক মেনেজ কৰি বালি মাফিয়া সিদ্দিক আলী, হানিফ আলী, সাইফুল ইসলাম আৰু বাদশাই চলাই গৈছে নেকি অবৈধ খনন কাৰ্য? সাংবাদিকৰ কেমেৰা দেখি পলায়ন জে চি বি আৰু ট্ৰেক্টৰ চালকৰ। বাগবৰ আৰক্ষী থানাৰ নিচেই কাষতে ব্ৰহ্মপুত্ৰত কাৰ ছত্ৰছায়াত বালি মাফিয়া সিদ্দিক আলী, হানিফ আলী, সাইফুল ইসলাম আৰু বাদশাই এনেদৰে দিনে নিশাই চলাই গৈছে খনন কাৰ্য। এইদৰে অবৈধ খনন কাৰ্য চলি থাকিলে আগন্তুক বাৰিষাত অঞ্চলটোলৈ তীব্ৰ ভাবুকি নামি অহাৰ পূৰ্ণ আশংকা প্ৰকাশ কৰি এই অবৈধ খনন বন্ধ কৰাৰ দাবী জনাইছে স্থানীয় ৰাইজে। নদী গৰত আহে, পানী বেছি হলে গৰত দৰে থাকিব নোৱাৰে। বাগবৰৰ পৰা নিয়ামত আলী, দ্য নিউজ প্লাছ।